নমস্কার বন্ধু বান্ধৱীসকল, এইটো হৈছে ৰিকুৱেষ্টেড ভিডিঅ'। বহুতো বন্ধু বান্ধৱীয়ে কমেণ্ট কৰি আছিল যে ডিক্লেৰেশ্যন ফৰ্ম এখন কেনেকৈ ফিল আপ কৰিব লাগে। তো আজিৰ ভিডিঅ'টোত আলোচনা কৰিম এই ফৰ্মখন কেনেকৈ ফিল আপ কৰিব, ষ্টেপ বাই ষ্টেপ আপোনালোকক অতি সহজতে দেখুৱাই দিম। তো ভিডিঅ'টো সম্পূৰ্ণ শেষলৈকে চাই থাকিব। তো বন্ধু বান্ধৱীসকল, এইখন হৈছে ডিক্লেৰেশ্যন ফৰ্ম এ। এই ফৰ্মখন কেনেকৈ ফিল আপ কৰিব অতি সহজতে আজি আপোনালোকক এই ভিডিঅ'টোত দেখুৱাই দিম। আৰু চাওক, এই ফৰ্মখন মেৰিট আনমেৰিট সকলোৱে ফিল আপ কৰিব লাগিব, আৰু অসম চৰকাৰৰ প্ৰায়বোৰ চাকৰিতে এপ্লাই কৰোঁতে এই ফৰ্মখন প্ৰয়োজন হৈছে। তো সেইকাৰণে কেনেকৈ ফিল আপ কৰিব লাগে চাই ল'ব ষ্টেপ বাই ষ্টেপ। তো চাওক, প্ৰথমতে এই ফৰ্মখন ডেছক্ৰিপশ্যনৰ লিংকৰ পৰা আপোনালোকে ডাউনলোড কৰিব। কৰাৰ পাছত এই ফৰ্মখন প্ৰিণ্ট আউট কৰিব লাগিব। প্ৰিণ্ট আউট কৰি ইয়াতে হাতে লিখি ফিল আপ কৰিব লাগিব, ঠিক আছে? কোনো ধৰণৰ কম্পিউটাৰ ফিল আপ কৰিব নোৱাৰিব, হাতে লিখি ফিল আপ কৰিব লাগিব। চাওক, প্ৰথমতে ইয়াতে আপোনাৰ নামটো দিব লাগিব, আপোনাৰ ফুল নামটো ইয়াতে দিব। দিয়াৰ পাছত যদি আপুনি ল'ৰা হয় তেনেহ'লে শ্ৰী টিক কৰিব, আৰু যদি ছোৱালী হয় শ্ৰীমতীত টিক কৰিব, ঠিক আছে? তাৰ পাছত ছেকেণ্ড আপোনাৰ দেউতাৰ নামটো ইয়াতে দিব। দেউতাৰ নামটো দিয়াৰ পাছত যদি আপুনি ল'ৰা হয় চনত টিক কৰিব, আৰু যদি ছোৱালী হয় দতাৰত টিক কৰিব, ঠিক আছে? আৰু যদি আপোনাৰ ইয়াতে হাজবেণ্ডৰ নামটো দিয়ে তেনেহ'লে আপুনি ইয়াত টিক কৰিব লাগিব ৱাইফ অফ শ্ৰী, ঠিক আছে? তাৰপাছত চাওক, আপোনাৰ বয়সটো ইয়াতে দিব লাগিব, আপোনাৰ যে বছৰ হৈছে সেই বয়সটো ইয়াতে দিব। তাৰপাছত ইয়াতে লিখিব লাগিব আপোনাৰ এড্ৰেছ, সম্পূৰ্ণ এড্ৰেছটো ইয়াতে দিব। প্ৰথমতে আপুনি দিব আপোনাৰ গাঁওখনৰ নাম, তাৰপাছত দিব পোষ্ট অফিচৰ নাম, তাৰপাছত পুলিচ ষ্টেচনখনৰ নাম, তাৰপাছত দিব ডিষ্ট্ৰিক্ট, তাৰপাছত দিব পিনক'ড, ঠিক আছে? এইখিনিলৈকে হৈ গ'ল। এতিয়া চাওক, এক নম্বৰতে যিটো পইণ্ট আছে, ইয়াতে আপুনি কোনটো পষ্টত এপ্লাই কৰিব বিচাৰিছে। যদি গ্ৰেড ফ'ৰৰ পষ্টত এপ্লাই কৰে গ্ৰেড ফ'ৰ দিব, যিটো পষ্টতে এপ্লাই কৰিব বিচাৰিছে বা যিটো পষ্ট ওলাইছে সেই পষ্টটোৰ নাম ইয়াতে দি দিব, ঠিক আছে? দিয়াৰ পাছত ইয়াতে যিটো অপশ্যন আছে এডভাৰটাইজ ভাইড, এই অপশ্যনটো বহুতো বন্ধু বান্ধৱীয়ে কমেণ্ট কৰি আছিলে। চাওক, এডভাৰটাইজ ভাইডটো ক'ত পাব? এই নম্বৰটো এডভাৰটাইজমেণ্টতে পাব। এখন এডভাৰটাইজমেণ্ট মই ৰাখি থৈছোঁ ইয়াতে। চাওক, ছেক্ৰেটেৰিয়েটৰ এডভাৰটাইজমেণ্ট এখন, ইয়াতে যিটো লেফ্ট ছাইডে অপশ্যন আছে নং SE 93/2020/76, এইটোৱে হৈছে এডভাৰটাইজ ভাইড, ঠিক আছে? এই নম্বৰটো হুবহু তাতে বহাই দিব লাগিব। তো ভালকৈ মন কৰিব, এই নম্বৰটো তাতে হুবহু বহাব লাগিব। চাওক, ইয়াতে এডভাৰটাইজ ভাইড যিটো নম্বৰ আছে ইয়াতে আপোনালোকে সেই নম্বৰটো বহাই দিব। দিয়াৰ পাছত এতিয়া চাওক, দুই নম্বৰ পইণ্টত আহিছোঁ। এই দুই নম্বৰ পইণ্টত সুধিছে যদি আপুনি বিয়া পাতিছে, ল'ৰা ছোৱালী আছে, তেনেহ'লে ইয়াতে কেইটা ল'ৰা ছোৱালী আছে দিব। যদি দুটা আছে দুই বুলি দিব, যদি এটা আছে এটা বুলি দিব। তাৰপাছত ল'ৰা ছোৱালী দুটাৰ নাম লিখিব, ঠিক আছে? যদি দুটা আছে প্ৰথম নামটো লিখিব, তাৰপাছত ছেকেণ্ড ল'ৰা ছোৱালীটোৰ নাম লিখিব, তাৰপাছত ইয়াতে জেণ্ডাৰটো দিব মেইল নে ফিমেল, তাৰপাছত দুটা ল'ৰা ছোৱালী ইয়াতে ডেট অফ বাৰ্থটো লিখি দিব, ঠিক আছে? আৰু যদি আপুনি বিয়া পতা নাই, নাইবা আপোনাৰ ল'ৰা ছোৱালী নাই, তেনেহ'লে ইয়াতে নো বুলি লিখি দিব, ঠিক আছে? আৰু তলতেও নো বুলি ইয়াতে লিখি দিব। এইখিনিলৈকে কমপ্লিট। তাৰপাছত তিনি নম্বৰ পইণ্টটোত কৈছে যদি আপোনাৰ দুটাতকৈ অধিক ল'ৰা ছোৱালী আছে তেনেহ'লে কিন্তু আপোনাক ডিছকোৱালিফাইড কৰা হ'ব, ঠিক আছে? আৰু চাওক, চাৰি নম্বৰ পইণ্টটোত ইয়াতে কি ফিল আপ কৰিবলৈ কৈছে চাওক, ইয়াতে লিখিছে আই অলছ' ডিক্লেয়াৰ ডেট, ইয়াতে যদি আপুনি আনমেৰিড হয় অৰ্থাৎ বিয়া পতা নাই তেনেহ'লে আই এম নট মেৰিডত এনেকৈ টিক কৰি দিয়ক, আৰু যদি আপুনি বিয়া পাতিছে আই এম মেৰিডত এনেকৈ টিক কৰি দিব, ঠিক আছে? আৰু একেবাৰে শেষত ইয়াতে আপোনাৰ গাঁওখনৰ নাম বা আপোনাৰ ঠাইখনৰ নাম বা ডিষ্ট্ৰিক্টখনৰ নাম লিখিব। তাৰপাছত ইয়াতে কোনটো ডেটত আপুনি এই ফৰ্মখন ফিল আপ কৰিছে সেই ডেটটো ইয়াতে লিখিব। লিখাৰ পাছত ইয়াতে আপোনাৰ ছিগনেচাৰটো কৰিব লাগিব, ঠিক আছে? ছিগনেচাৰটো কৰাৰ পাছত এই ফৰ্মখন আপুনি স্কেন কৰি আপলোড কৰিব লাগিব। তো বন্ধু বান্ধৱীসকল, এইখিনি আছিল আপোনালোকক দেখুৱালোঁ আজিৰ ভিডিঅ'টোত ডিক্লেৰেশ্যন ফৰ্ম এখন কেনেকৈ ফিল আপ কৰে, ষ্টেপ বাই ষ্টেপ দেখুৱালোঁ। তো আশা কৰিছোঁ ভিডিঅ'টো ভাল পাইছে। যদি ভিডিঅ'টো ভাল পাইছে প্লিজ লাইক কৰিব, যিমান পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰক, আৰু যদি চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰক, আৰু বেল আইকনটো প্ৰেছ কৰিবলৈ একেবাৰে নাপাহৰিব।